জান তোমার প্রতি তুফ কাষতে ৰাখি থৰ মন। ৰাতি 12 বজাত, ৰাতি 12 বজাত নৱেম্বৰ মাহৰ কোনোবা এটা দিনৰ ৰাতি 12 বজাতে গম আমার বিক্রি কলিটা মেন একটা বিক্রি কলিটা মেন। Hey guys, good morning and welcome back to my YouTube channel. মানে বেমার হয়েছিল আপনাদের যোৱা ভিডিওত গম পাইছিল, কিন্তু বেমার অকণমান কমিছে, অকণমান বেমার কমিছে। আজি ভিডিওটো একেবাৰে ফেণ্টাষ্টিক ধামাকাদাৰ হবলৈ গৈ আছে ফ্ৰম স্কুল, আৰু বৰ্তমান স্কুলত আছো, আৰু এই ভিডিওটো মা কচম যা কাছ হ'ব একেবাৰে সেইগৰাকীয়ে চাই যাব। মানে কথাটো এনেকুৱা, মানে কথাটো এনেকুৱা, মোৰ পিছফালে আছে বাথৰুম, মানে বাথৰুম মানে আপোনালোকে হাগে খাই দিয়ে যে হাগে, ময়ো যে হাগো, আৰু এইফালে আছে মানে এইফালে আছে আপোনাৰ পানী, গম পাইছে না, এইফালে বাথৰুম, আৰু বৰ্তমান বাথৰুমত বহি আছো, মানে আমাৰ দৰে ভাল লাগে। তো যি কি নহওক এই ভিডিওটো বহুত বেছি ধামাকা হ'ব, একদম ভিতৰত যায় ভাই, ডিষ্টাৰ্ব নাই। তো এই ভিডিওটো একেবাৰে ধামাকা হ'বলৈ গৈছে, তুমি ভিডিওটো একেলগে চাব, আৰু এই ভিডিওটো আৰু এই ভিডিঅটোত এজন বিশেষ স্পেচিয়েল মানুহক দেখা পাব। কোন হয় এই স্পেচিয়েল মানুহ, ভিডিঅ'টো চালেহে গম পাব। তো লেট্ৰিনৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ, গু আছে নাই মই নাজানো, গতিকে লেট্ৰিনৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। বলক এতিয়া এইটো আছিল আমাৰ লাখটকীয়া বাথৰুমটো, ইয়াতে হাগা ৰেগা হয় আৰু লাখটকীয়া বাথৰুম, এইটো বা বাথৰুম বুলি কয় নেকি না আপোনালোকে, টয়লেট বুলি কয়, আমি সেই লেট্ৰিন বুলি কওঁ, এইটো মানে হাগা বাথৰুম আৰু। আৰু এইফালে আমাৰ আছে পেচাব কৰা হেৰি, মানে ইয়াতে পেচাব চেচাব কৰা হয়, আৰু এই পেচাব কৰি এই পানী মানে দিয়া হয়। আৰু এইফালে দমকল দমকল চব আছে, এইফালে দমকল মানে কেতিয়াবা হাগা লাগিলে মানে এই এৰে পানী লৈ যাওঁ দিয়কচোন, পানী নহ'লে আৰু। আৰু এইটো বা কিহৰ ৰুমটো বন্ধ কৰি থৈ দিছে, চাব পাৰে নেকি এবাৰ খুলি, গালি পাৰো নেকি, অঁ এইফালে এনেই আছে বাৰু, এনেই আছে দিয়ক, এইবিলাক অলপ দূৰে কৰি দিলোঁ। আৰু এইটো কিহৰ, এইটো অঁ এইটো কিহৰ, এইটো এইটো একবাৰ চাওঁ, এইটো কিহৰ, অঁ এইটোৱে হাগা বাথৰুম, মানে দুটা দুটা হাগা বাথৰুম, ঠিকে কৈছে ৰে, ধন্যবাদ। এইটো এটা লাখটকীয়া বিকোৱা দিয়ক, এই চাওক পানী, অ' পানী নাই, এইটো ডাষ্টবিন বুলি কোৱা হয়, ডাষ্টবিন, চ' এইটো ডাষ্টবিন, ঠিকছে, দূৰৰ পৰা এইটো ডাষ্টবিন। তো ভিডিঅ' বনাওঁতে না, ভিডিঅ' মই যে ভিডিঅ'বিলাক বনাওঁ, আপোনালোকে ভাবে হয়তো যে মোৰ কষ্ট নহয়, একো নহয়, আৰে বহুত বেছি কষ্ট হয়, মোৰ বহুত বেছি কষ্ট হয়, সেইকাৰণে আপোনালোকক কৈছোঁ লাইক এটা কৰিব। আপোনালোকে লাইকে নকৰে, কিমান কি বস্তুটো লাইক কৰিব নে এটা, সেইকাৰণে কৈছোঁ লাইক কৰিব। আৰু আৰু ভিডিঅ'টোৰ লাইকৰ এম হৈছে 500 লাইক, আপোনালোকে 500 লাইক কৰি দিয়ক, বহুত বেছি ভাল লাগিব, এম হৈছে 500 লাইক, গতিকে আপোনালোকে প্ৰত্যেকটো ভিডিঅ'ত লাইকে নকৰে, এইটো ভিডিঅ'ৰ এম হৈছে লাইকৰ এম হৈছে মানে 500 লাইক, গতিকে সোনকালে 500 লাইক কৰি দিয়ক, তাৰপিছতে ভিডিঅ'টো আৰম্ভ কৰিম। আৰু এজন বিশেষ ব্যক্তিক লগ ধৰিব যাইছোঁ ৰাতি, ৰাতি কিয় যাইছোঁ মানে ফাংচন এখন আছে, আৰু আমাৰ ইয়াতে আহিছে জুবিন গাৰ্গ, হয় অসমৰ জনপ্ৰিয় জুবিন গাৰ্গ, আৰু জুবিন দাক আমি লগ কৰিব যাম, একদম পাৰ্মিশ্যন লৈ লৈছোঁ, আৰু জুবিন দাই কৈছে মোৰ লগত ভিডিঅ' বনাবি, গতিকে যাই আছোঁ জুবিন দাক লগ কৰিব, ৰাতি সন্ধিয়া ফাংচনত ডেন্স কৰিম, জুবিন দাৰ লগত গান গাম চব কৰিম, একদম ভিডিঅ'টো সেইকালৈকে চাই থাকিব, জুবিন দাৰ লগত মোক দেখা হ'ব, জুবিন দাৰ লগত গান গাম, ডেন্স কৰিম, চব কৰিম জুবিন দাৰ লগত, আমাৰ ভগৱানৰ লগত চাব ভিডিঅ'টো, সেইকাৰণে সেইকালৈকে। আৰু যিহেতুকে এতিয়া ফাংচনত যাব লাগে, যেতিয়া জুবিন দা আহিব, জুবিন দা ফাংচনত যায়, গতিকে সকলোকে ফাংচনৰ কাৰণে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, সকলোকে কালি স্কুল আহিবি, হা কালি স্কুল আহিবি, কি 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 ঘূৰি আছে তুমি, আদ আছে ঘূৰি আছে বোলে মোক, তো যি কিনা ফাংচনত যাম, আৰু ভিডিঅ'টো ফুল জোৰ পাব, ফুল জোৰ, ফুল এনে চিৰিয়াছলি গলটো বহুত বিয়ে আছে, গুড়ি মাৰিলে ভাল ভাল হৈছে। আৰু এটা কথা মানে এনেকুৱা কোনে কোনে কৰে মোক কবচোন কমেণ্ট কৰি, মানে মই স্কুল অহাৰ টাইমত মানে হা মোৰ এই পিটিটো নাছিল,
গতিকে মই সেই মই দেখছো না এইডাল কি এইডাল মানে মজার দিডাল এই বরফি ডাকা এইডাল মারি আইসু কোনে এনেকুৱা এনেকুৱা করে মোক কমেন্ট করে জনাব এনেকুৱা জীবন A few moments later. Aru pura school pura ahi paru aru yete school pura ahi thei dress sense change korilu aru bondur ghorot aisu mane apnar loko koisilu je ekhon bishesh byaktik lok koribo dam ar apnar loko koin chhei byakti jon kun to dirgo phansara jabe alok pisot aru ki kom ha ei bondur kotha ki kom ar ektu sinia paiso be rati bobar 9 ta bara phone korislu ei kukurok moi nasilu ghor acha ha ghor nasilu to ghor nasili kunor sipor asil galhonder logot biji asil ha আরে মোক কইছে যে তো ইমান ইমান দিন পরে ইউটিউবত তো লগড়া আছে পুষাকে দিয়া দিবি কইছিল না পাওয়া লাগে তোর বাকি আছে 50000 মত বাকি আছে বাকি আছে আর ইয়াকে তে একটা গিফট দিরো হ্যাঁ এক বহুত দিন ধরে একো দেনাই না দে লও তো ললিপপ খা এ থ্যাংক ইউ মই ললিপপ খা বহুত ভালবা মানে কি দেখা ললিপপ তো দিছু দেখা কেমেরা দেখা রে তো ললিপপ খা বহুত ভাল তো ললিপপ দিছু ইয়াকে তা আমি তা কত জাম ফান্ডন থাবা দাম না ফান্ডন থাবা দাম তো ললিপপ তো খাইলো আর তো ফান্ডন থাবা দাম হ্যাপি না একদম তে মন্ডে চলে পুষা পাবি দে মই আপোনালোকৰ লগত কেতিয়াবা কথা শেয়ার কৰিম বুলি ভাবিছো আগতে এই কথাকিটা খুলি লওক তাৰপিছত আমি ধুনীয়াকৈ যাম ফাংচনত ডান্স কৰিম গান গাম আগতে কেতিয়ামান ছিৰিয়াছ পইণ্টত কথা কওঁ আপোনালোকে কথাখিনি শুনকচোন আগতে কথাখিনি শুনি লওক চাওক এতিয়া মেইন কথালৈ আহোঁ একদম একদম মেইন কথাটোলৈ আহোঁ আজিৰ সমাজখন মানে আজিৰ যিখন সমাজ সেইখন সমাজত ছোৱালীসকল মহিলাসকল বা নাৰীসকল তেওঁলোক বাৰু কিমান সুৰক্ষিত এটা লাইন আছিলে যে বেটি বচাও বেটি পঢ়াও সেই লাইনটো কিন্তু এতিয়া মানে লাহে লাহে নোহোৱা হৈ যায় আছে চাওক এইকেইদিন মানে এনেকুৱা মানে কাৰ্য হৈ আছে মানে মোৰ শুনিয়ে বেয়া লাগি আছে মই সেইকাৰণে এই কথাটো ক'বলৈ সাহস কৰিছোঁ যে এইখন সমাজত আজিকালি ছোৱালীসকল সুৰক্ষিত নহয় কিয়নো আজিকালি ছোৱালীসকল ঘৰৰ পৰা ওলাব ভয় খোৱা হৈছে ৰেপিষ্টৰ সংখ্যা এনেকুৱা লেভেলত বাঢ়িছে ছোৱালীসকল ঘৰৰ পৰা ওলাব নোৱাৰে মই এটা বস্তু বুজি নাপাওঁ মানে নিজৰ ঘৰত মা ভণ্টী নাই নেকি বেলেগৰ মা ভণ্টীক যে এনেকৈ বেয়া চকুৰে চাই বহুত মানে এইবিলাক মানুহৰ মাইণ্ডত কেনেকৈ আহে মই মানে বস্তুটো বুজি নাপাওঁ মই নিজে নিজ চকুৰে দেখিছোঁ যেতিয়া কিছুমান ছোৱালী ৰাস্তাৰে গৈ থাকে বহুত ল'ৰাই জকাই বাহ কি মাল যায় আছে বে কি সুন্দৰ মাল যায় আছে মানে ছোৱালীসকল তেওঁৰ মানে তেওঁলোকৰ মালহে তেওঁলোকৰ নিজা বস্তুহে যি টি কৈ দিব পাৰে মানে ছোৱালীসকল কি খেলা বস্তু নেকি মই এটা বস্তু বুজি নাপাওঁ ছোৱালীসকল কি খেলা বস্তু নেকি যিখন সমাজত হা গভৰ্ণমেণ্টে ছোৱালীসকলক সুৰক্ষা দিবলৈ নাৰা লগাই আছে যে বেটি বচাও বেটি পঢ়াও কিন্তু সেইখন মোৰ লাজ লাগিছে ক'বলৈ সেইখন সমাজতে আজিকালি মহিলাসকল সুৰক্ষিত নহয় বহুত দুখ লাগে মই যেতিয়া নিজৰ ভণ্টিৰ লগত বজাৰত যাওঁ কোনোবাই কি কয় তোৰ জিএফ যাই আছে নেকি যদি মাৰ লগত যাওঁ মানে কোনোবা এজনী ছোৱালী বজাৰত যাব নোৱাৰে পুৰা একদম পুৰা এনেকৈ চকুত দি চাব একদম চকুত তেল তেলাই দি চাব এনেকুৱা মানুহ কেনেকৈ থাকিব পাৰে আৰু বহুত এইখিনি সময়ত বহুত ৰেপ হৈ আছে গাৰ নোম থিয় দি উঠে তেওঁলোকে এবাৰ নাভাবেনে যে তেওঁলোকৰ ঘৰতো মা ভণ্টী আছে তেওঁলোকৰ ঘৰতো নকওঁ আৰু বিশেষকৈ কওঁ জাষ্ট মই এটাই বিচাৰোঁ যাতে ছোৱালীসকল সুৰক্ষিত হওক ছোৱালীসকলে আৰু সুৰক্ষা পাওক মই এইটোৱে বিচাৰোঁ মানে যোৱা এইকেইদিন বহুত বেছি মানে কি ক'ম আৰু মই ভাষা নাই ক'বলৈ ছোৱালীক সদায় ৰেচপেক্ট কৰিব লাগে ছোৱালী বুলি নহয় সকলো মানুহকে ৰেচপেক্ট কৰিব লাগে ছয়া মই বিচাৰোঁ যে ছোৱালীসকল সুৰক্ষিত হওক লগতে ল'ৰাসকলটো এনেও সুৰক্ষিত হওক তো সেইটোৱে আৰু এতিয়া বলক ডাইৰেক্ট আমি এতিয়া যাওঁ পূৰা ধুনীয়াকৈ ডেন্স কৰিম ফূৰ্তি কৰিম আৰু এটা কথা কওঁ আপোনালোকে ফাংচন ফাংচন কিন্তু আপোনালোকে এটা কথা কৈছিলে যে জুবিন দা আহিব হয় না এতিয়া বলক বঙাইগাঁও মানে বঙাইগাঁও গ'লেহে গম পাম আপোনাক এতিয়া ডাইৰেক্ট গা পা ধুই লওঁ আজি মানে চাৰি পাঁচদিন হৈ গ'ল আৰু ফাইনেলি বিকিতাক লগ পালো ৰাতি অবৰ আহিছো কিন্তু আমি অকণমান দেৰি হ'ল আমাৰ বেলেগ এখন অনুষ্ঠান আছিল শুৱালকুছিত তাৰ পৰা আহিছো গতিকে অকণমান সময় লাগিল আৰু এতিয়া কেতিয়াবা কথা পাতিম বিকিতাৰ লগত বহুদিন ধৰি বিকিতাই ছ'চিয়েল মিডিয়াত কৈ আছিল ৰাতি 12 বজাৰ কথা এতিয়া ৰাতি 12 বজাত কি বস্তু বা এতিয়া আপুনি বুজাই দিয়ক অলপ ৰাতি 12 বজাত নৱেম্বৰ মাহৰ কোনোবা এটা দিনৰ ৰাতি 12 বজাতে গম পাব অপেক্ষাত আছো আৰু খুব ৰিচেণ্টলি এটা ছং ৰিলিজ দিলে আজিয়ে প্ৰিমিয়াম মানে ট্ৰেইলাৰটো দিছিলে অলৰেডি ক'ব গ'লে চালো সেইটো চ' সেই গীতটোৰ বিষয়ে অকণমান কৈ দিয়ক আলফুলীয়া বুলি গীত এটি আজি কৰিছোঁ ৰিলিজ মোৰ চেনেলত ইউটিউব চেনেলত গৈ শুনক সকলোৱে কেনেকুৱা পায় জনাব নতুন গান
আৰু যত ভিৰ আছে তাতে গান থাকিবই তো অকণমান জান তোমাক এটা কলি শুনিব বিচাৰে জান তোমাক প্ৰতি তুফ কাষতে ৰাখি থৰ মন নিদিও মায়ান দৈ মন পাও যদি তোমাৰে মৰম সুখে দুখে থাকিম আমি একেলগে আমি দেখা সপোন পুৰাম লাহে লাহে প্ৰতি দুখো যাতে মোৰ লগৰী হবানে বহুত ভাল লাগিছে এটা কথা কওক বঙাইগাঁও তাৰমানে আহি থাকে বহুত কেইবাৰ আহিছে এইবাৰ আহি কিনে ভাল লাগে মানে খুব ভাল লাগিছে আহি পাইছোঁ মাত্ৰ বহিছোঁ এতিয়া অকণমান ফ্ৰেছ হৈ মই যাব লাগিব আকৌ অনুষ্ঠান সি চাগে যাব লগত অনুষ্ঠান দেখাব গতিকে আপোনালোকে চাই থাকিব তো শুৱালকুছিৰ পৰা ডাইৰেক্ট আহিলে বঙাইগাঁও এতিয়া বঙাইগাঁৱত যাম তাতে গান গাব ডেন্স কৰিম আৰু আপকামিং প্ৰজেক্ট কি আছে ৰাতি 12 বজাত নৱেম্বৰত আহিব আলফুলি আহিলে এতিয়া আপোনাৰ নেক্সট এইটোতে আছে বাকী লাহেকৈ জনাম আৰু লাগে ন তো তাৰ কাৰণে অপেক্ষা কৰি থাকক আশীৰ্বাদ কৰিব যাতে আপোনাৰ ডাঙৰ হ'ব বিগিদালৈ খালি মোৰ এটা অনুৰোধ আলফুলীয়া গীতৰ অকণমান তাতে গীতটো অকণমান গাই দিয়া তাতে আলফুলীয়া তোমাৰ দুগালতে লাজৰেনো সুবিধি দেখো দুহাতৰে শুৱনি পতাতে যিটো কাৰে মৰম বাকু শুনিব চুপাৰ টুপাৰ হিৰিব আৰু এটা কথা মই মানে আপোনাক সিবাৰ সুধিছিলো আপুনি কি বস্তু খাই ইমান হেলচাম হৈছে চব অসমৰ চব ছোৱালীৰ ক্ৰাছ হৈছে কিন্তু কৈ যাওক না কি খাই ভাত খাওঁ টাইম টু টাইম তো ভাল লাগিল খোজকাঢ়ি আহিছিলোঁ গুৱাহাটীৰ পৰা বিক্ৰী কলিতাক চাবলৈ গুৱাহাটীৰ গাড়ী নট এভেইলেবল অন দিছ টাইম চ' নাও চাওক কি হয় আজি গতিকে এয়া ৰাস্তা যদি কাৰোবাৰ হেল্প পাওঁ যাব লাগিব আৰু গুৱাহাটী যাব আমাৰ বিক্ৰী কলিতা মেইন পৰা বিক্ৰী কলিতা মেইন ঠিক আছে ভাল লাগিছে লগ পাই এখন নাটক গুৱাহাটী খোজকাঢ়ি যাব লাগিব থেংক ইউ হা ভাল লাগিল কথা পাতি ঠিক আছে আৰু এইবাৰ নাও উই উইল গোয়িং টু গুৱাহাটী ডাইৰেক্টলি থেংক ইউ ছাৰ থেংক ইউ থেংক ইউ এণ্ড দেখতে কিয় হতা হে লাষ্ট মে এণ্ড না গুৱাহাটী কে গাড়ী মিলতে হে ইয়া নহি আই ডোণ্ট নো বাট ৰাতো কৰনা হি পাৰেগা চলো এণ্ড তক কিয় কৰতে হে চলো লেকিন
আজ তো গুয়াহাটিকে গাড়ি নেই মিল গাই আই এম দ্যাট শিওর বিকজ হিয়ার ইজ নট ওয়ান অফ দ্য গাড়ি বিকজ আই সি এভরিওয়্যার ইয়ার সো